শিৱসাগৰত শেহতীয়াকৈ দেখা গৈছে যে এটা সংঘৰ্ষমূলক এটা সাম্প্ৰদায়িক বাতাৱৰণ সৃষ্টি কৰিব খোজা হৈছে আৰু সেই গোটেই বাতাবৰণটো শিৱসাগৰৰ মানুহে বুজি উঠিছে যে সেইটো হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ পৃষ্ঠপোষকতাতে গঢ়ি উঠিছে হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ নিজৰ কিছুমান বিশ্বস্ত মানুহৰ জৰিয়তে আহোম ৰাজ্যতৰ ৰাজত্বৰ আটাইতকৈ দীঘলীয়া সময়ৰ ৰাজধানী য'ৰ পৰা অসমীয়া জাতি গঠন প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু শেষ হৈছিল যি আহোমে সকলোকে লগত লৈ অসমীয়া জাতিটো গঢ়ি তুলিছিলে সেই ঐতিহাসিক শিৱসাগৰত বিষবাস্প বিয়াই দিবৰ কাৰণে হিন্দু মুছলমানৰ সংঘাত আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সংঘাত সৃষ্টি কৰিবৰ কাৰণে যোৱা কিছুদিন ধৰি যথেষ্ট পৰিমাণে চেষ্টা কৰি আছে শিৱসাগৰখনক বাচি লোৱাৰ কাৰণবোধই যিহেতু অখিল গগৈয়ে উচ্ছেদৰ বিৰোধিতা কৰি আছে যিটো শিৱসাগৰে গোটেই উজনি অসমৰ জাতীয়তাবাদী মানুহবিলাকক প্ৰভাৱিত কৰি আছে শিৱসাগৰে কোনোদিন কেতিয়াও বিজেপিৰ সাম্প্ৰদায়িক নীতিৰ ওচৰত চাৰেণ্ডাৰ কৰি দিয়া নাই মানুহবিলাক বিবেচক মানুহবিলাক সংস্কৃতিবান মানুহবিলাকে চিন্তা কৰি কাম কৰে সেইকাৰণে কিছুমান মানুহৰ জৰিয়তে তাত হিন্দু মুছলমানৰ সংঘাত লগাব খোজা হৈছে মই হিন্দু মুছলমানৰ সংঘাত লগাব খোজা প্ৰত্যেকটো পক্ষক এই কাম নকৰিবৰ কাৰণে আহ্বান জনাইছোঁ শিৱসাগৰ প্ৰশাসনক ষ্ট্ৰিক্টলি মই নিৰ্দেশ দিছোঁ যে তেওঁলোকে যেন কাকো আইন হাতত তুলি ল'বলৈ অনুমতি নিদিয়ে তেওঁ মুছলমানেই হওক তেওঁ হিন্দুৱেই হওক আৰু শিৱসাগৰ ৰাইজৰ প্ৰত্যেকজন নাগৰিকক মই আহ্বান জনাইছোঁ যে শিৱসাগৰ নাগৰিকসকলে তেখেতসকলৰ জাতীয় দায়িত্ব পালন কৰি আমাৰ ঐতিহাসিক সম্প্ৰীতিক সুৰক্ষিত কৰিবৰ কাৰণে ওলাই আহক মই ইতিমধ্যে ডি জি পি আৰু অসমৰ মুখ্যমন্ত্ৰীক জনাই দিছোঁ যে আপোনালোকে শিৱসাগৰত পুলিচৰ স্বত্ব ছায়া প্ৰশাসনৰ স্বত্ব ছায়া যি সাম্প্ৰদায়িক ৰাজনীতি কৰিব খুজিছে যি ঘৃণাৰ বিষবাস্ত বকাব খুজিছে বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সংঘাত লগাই এক অস্থিৰ পৰিৱেশ সৃষ্টি কৰিব খুজিছে এইটো কেতিয়াও আমি কৰিবলৈ নিদিওঁ মই স্পষ্টভাৱে পুলিচ প্ৰশাসন ৰাজনৈতিক প্ৰশাসন সকলোকে এই কথা স্পষ্টভাৱে জনাই দিছোঁ আৰু সেইকাৰণে মই এই মুহূৰ্তত প্ৰত্যেকজন শিৱসাগৰীয় মানুহক শিৱসাগৰৰ প্ৰত্যেকজন নাগৰিকক বিনম্ৰভাৱে প্ৰাৰ্থনা জনাইছোঁ আপোনালোকে কেতিয়াও উত্তেজিত নহ'ব আৰু কোনো মানুহৰ সাম্প্ৰদায়িক কথাত আপোনালোকে কেতিয়াও উত্তেজিত নকৰিব হিন্দু হওক মুছলমান হওক খ্ৰীষ্টান হওক জইন হওক এই আটাইকেইটা জনগোষ্ঠী আনকি শিখ জনগোষ্ঠীৰ মানুহো শিখ সম্প্ৰদায়ৰ মানুহো আমাৰ তাত আছে গতিকে কোনোপক্ষে যাতে এই জনগোষ্ঠী বা ধৰ্ম সম্প্ৰদায়বিলাকৰ মাজত সংঘাত হ'ব নোৱাৰে তাৰ কাৰণে আমি প্ৰত্যেকজন শিৱসাগৰৰ সচেতন নাগৰিকে আমি চেষ্টা কৰিব লাগিব সেইকাৰণে এই মুহূৰ্তত মই শিৱসাগৰত ঘটি থকা ঘটনাবিলাকক লৈ উদ্বেগ প্ৰকাশ কৰিছোঁ এই কামবিলাক যে চৰকাৰৰ স্বত্ব ছায়তে সংঘৰ্ষমূলক পৰিস্থিতি এটা সৃষ্টি কৰিবৰ কাৰণে কৰা হৈছে সেই কথাটো আপোনালোকৰ সন্মুখত ক'ব খুজিছোঁ আৰু এই সময়ত প্ৰশাসনক সকীয়াই দিছোঁ চৰকাৰক সকীয়াই দিছোঁ এই কাম নকৰিবৰ কাৰণে আৰু লগতে সমগ্ৰ শিৱসাগৰবাসী ৰাইজে যাতে কোনোপধ্যে কোনো চেঙেলীয়া লোৱাৰ কথা মতে হিন্দু মুছলমানৰ সংঘাতত জঁপিয়াই নপৰে তাৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ মই কোনো সংগঠনৰ কথা ক'ব খোজা নাই কিন্তু যি মানুহে বিজেপি আৰু আৰ এছ এছৰ হিন্দু মুছলমানৰ ৰাজনীতিত উঠা বহা কৰে তেওঁ কেতিয়াও জাতিৰ কাৰণে ভাল কাম কৰা মানুহ হ'ব নোৱাৰে যি মানুহে মই কোনো সংগঠনৰ নাম ল'ব খোজা নাই কিন্তু যিবিলাক মানুহে চৰকাৰৰ কথা মতে উঠা বঢ়া কৰে আৰু চৰকাৰৰ পৃষ্ঠপোষকতাত জাতি আৰু জাতিৰ মাজত সংঘৰ্ষ লগাবৰ কাৰণে পৃষ্ঠভূমি তৈয়াৰ কৰে তেওঁলোক সঁচাকৈ জাতীয় সত্ৰ গতিকে মই প্ৰত্যেকজন শিৱসাগৰৰ ৰাইজক কোনো ধৰণৰ উত্তেজিত বক্তব্যত উত্তেজিত আৰু আৱেগিক নহ'বৰ কাৰণে সকলোকে মই আহ্বান জনাইছো আৰু হিন্দু মুছলমান সকলো ৰাইজকে ক'ব খুজিছো যে কাৰো কথাত আপোনালোকে কেতিয়াও কোনো পক্ষই কেতিয়াও কোনো উত্তেজনামূলক কাম সংঘাতমূলক কাম সংঘৰ্ষমূলক কাম শিৱসাগৰৰ ঐতিহাসিক আহোম ৰাজত্বৰ সেই শিৱসাগৰৰ অসমীয়া জাতি গঠনৰ সেই পৃষ্ঠভূমি তৈয়াৰ কৰা সেই শিৱসাগৰৰ পৰা যাতে সদায় সম্প্ৰীতিৰ বাতাবৰণহে সৃষ্টি হয় কোনো সংঘৰ্ষ কোনো উগ্ৰ উত্তেজিত সাম্প্ৰদায়িক বক্তব্যই যাতে আমাক প্ৰভাৱিত কৰি সংঘাতলৈ লৈ যাব নোৱাৰে তাৰ কাৰণে মই সকলোকে আহ্বান